ভাই, করোনা ভাইরাসৰ পৰা সাৱধান ভাই। সময়ৰ মূৰে মূৰে হে মহামাৰী হৈ আছে, যুগে যুগে মানুহৰ প্ৰাণ কাঢ়ি নিছে। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। কৰোণা ভাইৰাছৰ বাবে কাহ জ্বৰ হয়, উশাহ লোৱাত কষ্ট আৰু নিউমোনিয়া হয়। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। বমি আৰু ডায়েৰিয়া আন দুটি লক্ষণ, এনে হলে হাত খাবতি নকৰিবা পলম। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। দুই হাত চাবোনেৰে হে বাৰে বাৰে ধোৱা, অসুস্থ ব্যক্তিৰ পৰা নিলগতে ৰোৱা। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। অপৰিষ্কাৰ হাতেৰে চকু মুখ নুচুবা, লক্ষণবোৰ দেখা দিলেই ডাক্তৰক জনাবা। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। পৰিষ্কাৰ হৈ থাকিলেই হে কোনো ভয় নাই, সচেতন হলে দেখিবা কৰোণা পলাই। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। বিশ্বজুৰি মহামাৰীয়ে কলি যাক পাই। হে কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই। কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই, কৰোণা ভাইৰাছৰ পৰা সাৱধান ভাই।